Hello friends, welcome back to our channel, Riders Meenakshi Vedanta once again. Aji moi apnalokole loi aisu okoman pilate moves for the legs. Kismano knee pain ase so teuloke specially request korise je amar knee pain ase to okoman thigh muscle workout dekhao. To etu apnalokor karone kono weights na lage, kono gym na lage, apnalokke ghorote koribo pare. Olop jodi apnalokke advance hoy ankle weights 1 kg 1.5 kg ankle weights jeneke apnalokor capacity pani lao pare. মেট লাগিব বাস আৰু একো নালাগে পানী বটল এটা লৈ লব ওচৰ এখন মেট সো আমি আজি কৰো কোয়াড্রিসেপ্সৰ এক্সাৰসাইজ যাতে আমাৰ নিটো স্ট্রং হৈ থাকে সো লেটস স্টার্ট সো আমি এটা লাইন পজিশনত যাম আৰু যে লাইন পজিশন কৰলে বেক টু আৰ্চ কৰি নাথাকিব একদম লাই ডাউন নরমাল খালি পেলভিক টু অলপ টানি ৰাখিব যাতে এটো গ্যাপ টু আপোনাৰ কমি যায় ঠিক আছে হ্যান্ডস অন ইয়ার সাইড এন্ড উইল স্টার্ট উইথ দ্য রাইট লেগ এক্সহেল7, 8, 9,
8, 9, 10,
4 more uthai namute breathe out 3 2 jolly se 1 and hold out for 5 4 petto tight 3 2 and 1 so ekida asile apnar basic pilate moves matro 3 ta variation korisu বেছি কৰা নাই কাৰণ মোৰ লগত কৰক সেইটোৱে বিচাৰিছিলোঁ চ' আমাৰ টাইমটো অলপ দীঘলীয়া হ'ল ইয়াতে আৰু এডন কিছুমান আছে মানে আৰু মুভছ চ' আপোনালোকে এইকেইটা আগতে কৰি লওক 3টা ছেট কাৰণ মই মুভ বেছি দিয়া নাই 3টা দিছোঁ ইউ ৰিপিট ইট আগে গোটেইখিনি কৰি আকৌ দুবাৰ মিনছ 3বাৰ তাৰপিছত নেক্সট ভিডিঅ' আৰু দুদিনমান পাছত তাৰ মাজতে আৰু এটা বেলেগ ভিডিঅ' আহি আছে ইয়াত আৰু কি কৰিব পাৰি ছেইম পজিশ্যনত ফৰ ইউৰ থাইজ আমি দিম সেইটো কৰিব আৰু যদি আপোনালোকে বিচাৰে দুটা ভিডিঅ' একেলগে মিলাই কৰিব পাৰে এইখিনি এণ্ড দেন কামিং আপ আৰু যিখিনি আৰু মুভছ আছে তেতিয়া ছায়েন্সেটো কয় চ' উই কেন গ্যাৰেণ্টি ইউ এজ এ ট্ৰেইনাৰ যে আপোনাৰ কোৱাডছ মাছল মানে থাই মাছল ষ্ট্ৰং হ'বই থাই মাছল ষ্ট্ৰং কৰক কাফ মাছল ষ্ট্ৰং কৰক তেতিয়া আপোনাৰ নি জইণ্টটো ঠিকে থাকিব তাৰ উপৰি মেডিকেলি আপোনালোকে D3 আপোনাৰ ঠিকে আছেনে নাই কেলছিয়াম ঠিকে আছেনে নাই এইবোৰ অকণমান মেডিকেলি প্লিজ চেক কৰিব নি পেইনটো কিয় হৈছে ইটছ চাম ডেফিচিয়েঞ্চি মে বি আপোনাৰ বডিত হ'ব পাৰে যে নি পেইনটো সাধাৰণতে কি হয় বেছি অ'ভাৰ ইউজ হ'লেও হয় চ' সেইটো কাৰণে আপোনাৰ কি হৈছে এবাৰ ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব যদি একো নাই এক্সাৰচাইজ কৰক ষ্ট্ৰং হৈ যাব যদি কিবা ডেফিচিয়েঞ্চি আছে তাৰ কাৰণে ছাপ্লিমেণ্ট ল'ব ভিটামিন ছাপ্লিমেণ্ট ল'ব ঠিক হৈ যাব চ' তেনেকৈ আপোনালোকে যদি কিবা কুৱেশ্যন আছে কমেণ্ট ছেকশ্যনত লিখিব চ' দেট উই কেন গিভ ইউ দ্য আনচাৰ্ছ প্ৰপাৰলি তাৰ কাৰণে ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আগলৈ আৰু লেগছৰো দিম আৰ্মছৰো দিম যোনখিনি আপুনি উইদাউট ৱেইট আৰ্মছ এক্সাৰচাইজ কৰিব পাৰে সেইটো এটা ভিডিঅ' আহি আছে চ' তাৰ কাৰণে ছাবস্ক্ৰাইব কৰক আপোনালোকে আৰু এক্সাৰচাইজবোৰ মোৰ লগত একেলগে বেদান্তৰ লগত একেলগে আমাৰ লগত একেলগে কৰি থাকক চ' থেংক ইউ ফৰ ৱাচিং ডেটছ অল ফৰ টুডে থেংক ইউ চ' মাছ বাই